আপুনি যিবিলাক কথা শিকে সেইবিলাক সঁচাকৈ শিকেনে? আমি নানা কথা শিকো, কিছুমানে প্ৰতিদিনে শিকে, কিছুমানে কেতিয়াবাহে শিকে। আমি কিতাপৰ পৰা শিকো, ভিডিঅ' চিনেমা আদিৰ পৰা শিকো, কাহিনীৰ পৰা শিকো আৰু আনৰ পৰা শিকো বুলি কওঁ। কিন্তু আমি যে কিবা এটা শিকা বুলি ভাবিলোঁ সেয়া দৰাচলতে শিকা হয়নে, নে সেয়া আমাৰ চিন্তাহে মাত্ৰ? উদাহৰণস্বৰূপে আপুনি গম পালে যে প্ৰতিদিনে এক্সাৰচাইজ কৰাটো আপোনাৰ স্বাস্থ্য, মানসিক আৰু শাৰীৰিক দুয়োটা স্বাস্থ্যৰ বাবে ভাল। আপুনি এয়া বুজি পালে, কিন্তু তথাপিও আপুনি প্ৰতিদিনে এক্সাৰচাইজ নকৰে, তেনেহ'লে আপুনি কি শিকিলে? কিবা শিকিলে নে মাত্ৰ কিছুমান তথ্যহে আপুনি গম পালে? আপুনি শিকিলে যে কিতাপ পঢ়া এটা ভাল অভ্যাস, আপোনাৰ জীৱনটো ই পজিটিভলৈ আৰু আগতকৈ ভাল কৰি তুলিব পাৰে। কিন্তু আপুনি নিজে কিতাপ নপঢ়ে, তেনেহ'লে আপুনি কি শিকিলে? নে কেৱল এটা তথ্যহে গম পালে যে কিতাপ পঢ়া আপোনাৰ বাবে কিমান ভাল? আপুনি শুনিলে, দেখিলে, বুজি পালে যে অনবৰতে মোবাইল ফোনটো ব্যৱহাৰ কৰি থকাটো আপোনাৰ কামৰ বাবে, নিজৰ মনৰ বাবে, স্বাস্থ্যৰ বাবে বেয়া, কিন্তু তাৰপিছতো আপুনি তাকে কৰি আছে, তেতিয়াহ'লে আপুনি কি শিকিলে? সেয়া জানো কিবা শিকা হ'ল? যদি আপুনি কথা এটা জানি উঠি তাক ভাল পালেও কামত নলগায় তেতিয়া আপুনি কি শিকিলে? কিবা এটা শিকা মানে সেয়া আপুনি অলপ সময়ৰ বাবে বা দীৰ্ঘ সময়ৰ বাবে কামত লগাব পাৰিব লাগিব। কিন্তু যদি তেনে নহয় তেনেহ'লে সেই শিকা জানো কিবা শিকা হ'ব? শিক্ষা বা লাৰ্ণিং মানে আপোনাৰ কিছুমান সাল সলনি হ'ব লাগিব। কিন্তু ইয়াত কি সাল সলনি হ'ল? আপোনাৰ চিন্তাৰ সাল সলনি, ব্যৱহাৰৰ কিবা সাল সলনি হ'ল জানো? নহ'ল। আৰু যদি একো সাল সলনি নহ'ল তেতিয়াহ'লে আপুনি কি শিকিলে? মই যদি কওঁ তেওঁৰ পৰা মই শিকিলোঁ কেনেদৰে কথা ক'ব লাগে, কিন্তু মই আজিও আগৰ দৰেই কথা কওঁ, তেনেহ'লে মই কি শিকিলোঁ? কিন্তু যদি মই আন এজন মানুহৰ পৰা কেনেদৰে কথা ক'লে শুনি ভাল লাগে সেয়া মন কৰি তেওঁৰ পৰা কথাটো শুনিলোঁ আৰু শিকিলোঁ আৰু অভ্যাস কৰা আৰম্ভ কৰিলোঁ, তেতিয়াহ'লে মই কিবা এটা শিকিলোঁ। মই কিমান ভালদৰে সেয়া কৰিব পাৰিম সেয়া পিছৰ কথা, কিন্তু মই কিবা এটা শিকিলোঁ। যদি সেয়া মই ভালদৰে শিকিলোঁ আৰু ভালদৰে অভ্যাস কৰিলোঁ তেতিয়াহ'লে মই ঠিক তেনেদৰে কথা ক'ব পৰা হ'ম। আপুনি যেতিয়া প্ৰথম স্মাৰ্টফোন এটা কিনিছিল বা পাইছিল তেতিয়া আপুনি স্মাৰ্টফোনটো চলাবলৈ শিকিছিল, সেয়া আপুনি ব্যৱহাৰ কৰিছিল আৰু সেয়ে সেয়া আপুনি শিকিছিল, যাৰ লাভ আজিও আপুনি পাই আছে কাৰণ আপুনি মোবাইল ফোনটো, স্মাৰ্টফোনটো চলাব জানে। আপুনি মন কৰিবচোন, আপুনি সংগীত শিকে, কাৰাটে শিকে, গাড়ী চলাবলৈ শিকে, লিখিবলৈ শিকে, নতুন ভাষা এটা শিকে, কাৰণ এইবোৰত আপোনাৰ ব্যৱহাৰ সলনি হৈছে, আপুনি আগতে নোৱাৰা কিবা এটা কৰিবলৈ সমৰ্থ হৈছে। তাতকৈ ডাঙৰ কথা এইবোৰ আপুনি নিজৰ জীৱনলৈ আদৰি আনি সেইবোৰ অভ্যাস কৰিছে। শিকা মানে আপুনি নতুন কথা এটা জানিলে আৰু তাক নিজৰ জীৱনত কিবা নহয় কিবা কামত ব্যৱহাৰ কৰিলে। যদি আপুনি সেই কথাটো ব্যৱহাৰ কৰা নাই তেন্তে আপুনি এয়া শিকাও নাই, মাত্ৰ জানিলে, সেয়া একো কামত নাহে, কিছুদিন পিছত সেয়া আপুনি পাহৰি যাব। শিকাবলৈ বহু আৰু বিভিন্ন ধৰণৰ চ'ৰ্চ আছে, আপুনি য'ৰ পৰা ইচ্ছা কৰে তাৰ পৰা শিকিব পাৰে। মাত্ৰ কিবা এটা কাৰোবাৰ বা ক'ৰবাৰ পৰা গম পালে সেই কথাটো নিজৰ জীৱনত কামত লগাব, তেতিয়া আপুনি বহু কথা শিকিব নালাগে, এক নিৰ্দিষ্ট সংখ্যক কথা শিকিলেও আপুনি ভালদৰে জীৱনটো কটাব পাৰিব।